জয় হিন্দ দোস্তো, ফ্ৰম আছাম হোম গাৰ্ড। কি হ'ব আপোনালোকৰ? হ'ব নিশ্চয় ভাল, আৰু মোৰো ভাল পায়। মাজতে চলি আছে এছ এছ বি কনষ্টেবল জি ডি স্পৰ্টছ কোটা ৰিক্ৰুটমেণ্ট 2023 আহি গ'ল। যোনসকল লোকে এছ এছ বি কনষ্টেবল জি ডি স্পৰ্টছ কোটা আছে তেখেতলোকৰ কাৰণে ভাল খবৰ। ক্ৰীড়া কোটাৰ ভিত্তিত এছ এছ বি কনষ্টেবল জেনেৰেল ডিউটি পদৰ বাবে অনলাইন আবেদন সংঘ আৰম্ভ কৰিছে। 21 অক্টোবৰৰ পৰা অনলাইন যোগে গ্ৰহণ কৰা হৈছে আৰু 2023 চনৰ 20 নৱেম্বৰৰ ভিতৰত আবেদন দাখিল কৰিব লাগিব বুলি চৰকাৰী ৱেবছাইটত প্ৰকাশ পাইছে। 2023 চনৰ বাবে সশস্ত্ৰ সীমাবলে কনিষ্টেবল জেনেৰেল ডিউটি জি ডি পদৰ বাবে নতুনকৈ নিযুক্তি ঘোষণা মাত্ৰ প্ৰকাশ কৰিছে। প্ৰয়োজনীয়তা পূৰণ আৰু পুৰুষ আৰু মহিলাৰ প্ৰাৰ্থীসকলে এতিয়া 2023 চনৰ 21 অক্টোবৰৰ পৰা আৰম্ভ হোৱা অফিচিয়েল ৱেবছাইট এছ এছ বি ৰেক্ট গভ ডট ইনত এছ এছ বি জি ডিত কনিষ্টেবল স্পৰ্টছ কোটা ভেকেঞ্চি 2023ৰ বাবে আবেদন কৰিব পাৰিব। তলত প্ৰত্যক্ষ আবেদনৰ লিংকো দিয়া হৈছে। নিযুক্তি সংস্থা সশস্ত্ৰ সীমাবল এছ এছ বি খালী পদ আছে 272টা চাকৰি স্থান সৰ্বভাৰতীয়। আবেদন কৰাৰ শেষ তাৰিখ 20 নৱেম্বৰ। পোষ্টৰ নাম হৈছে কনিষ্টেবল জি ডি ক্ৰীড়া কোটা। দৰমহা পে স্কেল 21,700 পৰা 69,100 ষ্টৰ থ্ৰী পে মেট্ৰিক্সৰ ভিতৰত। আবেদনৰ আৰম্ভণি তাৰিখ 21 অক্টোবৰ আৰু অফিচিয়েল ৱেবছাইট এছ এছ বি ৰেক্ট ডট গভ ইন। এছ এছ বি কনষ্টেবল জি ডি নিযুক্তি 2023 চনৰ বাবে যোগ্যতা মানদণ্ড বয়স সৰ্বোচ্চ বয়সৰ নিষেধাজ্ঞা বয়স গণনাৰ বাবে গুৰুত্বপূৰ্ণ তাৰিখ 20 ছেপ্টেম্বৰ 2023ৰ পৰা এছ এছ বি কনষ্টেবল জি ডি স্পৰ্টছ কোটা 2023 বয়সৰ সীমা 18-23 বছৰৰ ভিতৰত চৰকাৰী নিয়ম নীতি অনুসৰি বয়সৰ ৰেহাই প্ৰদান কৰা হ'ব। আৰু এছ এছ বি কনষ্টেবল জি ডি ক্ৰীড়া কোটা শৈক্ষিক প্ৰয়োজনীয়তা অৰ্হতা প্ৰাৰ্থী 10ম শ্ৰেণী সম্পূৰ্ণ কৰা আৰু খেলুৱৈ হ'ব লাগিব। আৰু নিৰ্বাচন প্ৰক্ৰিয়া তলত দিয়া পৰ্যায়সমূহে এছ এছ বি কনষ্টেবল জি ডি ক্ৰীড়া কোটা 2023 নিৰ্বাচন প্ৰক্ৰিয়া গঠন কৰে। পৰ্যায় 1 ৰেলী ক্ৰীড়া পৰীক্ষামূলক স্থানত নথিপত্ৰ পৰীক্ষা কৰা হ'ব। ৰেলী বা ক্ৰীড়া পৰীক্ষাৰ স্থানত প্ৰাৰ্থীৰ নথিপত্ৰ পৰীক্ষা কৰা হ'ব। দ্বিতীয় পৰ্যায় হ'ব আপোনাৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত পৰীক্ষাৰ দক্ষতা, পৰীক্ষাৰ প্ৰদৰ্শনৰ মূল্যায়ন, লগতে ক্ৰীড়া কৃতিত্বৰ সম্পূৰ্ণ মূল্যায়ন। আৰু তৃতীয় পৰ্যায় শাৰীৰিক মানদণ্ড পৰীক্ষা পি এছ টি। প্ৰাৰ্থীসকলে প্ৰয়োজনীয় শাৰীৰিক মাপকাঠি পূৰণ কৰিছেনে নাই সেইটো নিশ্চিত কৰিবলৈ শাৰীৰিক মানদণ্ড পৰীক্ষা কৰা হ'ব। আৰু চতুৰ্থ পৰ্যায় চিকিৎসা পৰীক্ষা। পৰীক্ষাৰ্থীৰ চিকিৎসা যোগ্যতা আৰু নিয়োগৰ বাবে উপযুক্ত নিৰ্ণয় কৰিবলৈ চিকিৎসা পৰীক্ষা কৰা হ'ব। আৰু কেনেকৈ আবেদন কৰিব? এছ এছ বি কনষ্টেবল জি ডি ক্ৰীড়াকোটাৰ অধিসূচনা 2023ৰ তালিকাভুক্ত যোগ্যতা প্ৰয়োজনীয়তাসমূহৰ ওপৰত গৈ আপুনি মানদণ্ড পূৰণ কৰাটো নিশ্চিত কৰক। অফিচিয়েল ৱেবছাইট এছ এছ বি ৰেক গভ ডট গভ ইনত চাওক। প্ৰদান কৰা অনলাইন প্ৰয়োগ কৰক, লিংক ক্লিক কৰক। আবেদন পত্ৰখন যিমান পাৰি সম্পূৰ্ণ আৰু প্ৰাসংগিকভাৱে পূৰণ কৰক। আবেদন পত্ৰ তালিকাভুক্ত কৰাৰ ধৰণে প্ৰয়োজনীয় নথিপত্ৰসমূহ আপলোড কৰক, যেনে শৈক্ষিক প্ৰতিলিপি, চিনাক্তকৰণ নথিপত্ৰ আৰু অন্যান্য সমৰ্থনকাৰী নথিপত্ৰ। অধিসূচনাত উল্লেখ কৰা শ্ৰেণী অনুসৰি আবেদনৰ খৰচ পৰিশোধ কৰিব লাগিব। উপলব্ধ অনলাইন পদ্ধতি ব্যৱহাৰ কৰি ধন পৰিশোধ কৰাটো নিশ্চিত কৰক। সফল জমা দিয়া আৰু মাচুল পৰিশোধ কৰাৰ পিছত আপোনাৰ ৰেকৰ্ড আৰু ভৱিষ্যত ব্যৱহাৰৰ বাবে সম্পূৰ্ণ কৰা আবেদনৰ প্ৰপত্ৰৰ কপি প্ৰিণ্ট কৰি লওক। তো আজিলৈ ইমানেই আছিলে। যোনসকল লোকে কৰা নাই এতিয়াও জলদি জলদি আপোনালোকে অনলাইন কৰি লওক আৰু চেনেলটোলৈ যদি নতুন কৈছে ছাবস্ক্রাইব কৰি ল'ব। তো আজিলৈ জয় হিন্দ, জয় ভাৰত।